প্ৰথমতে আপোনালোক সকলোকে জুৰিছ ব্লগলৈ স্বাগতম জনাইছো। আশা কৰো আপোনালোক সকলোৰে ভালে কুশলে আছে। আজি আপোনালোকলৈ এটা নতুন ৰেচিপি লৈ আহিছো। আমাৰ ঘৰত ৰাতি বা দিনত ভাত ৰখি গলে বৰ অশান্তি হয়, কাৰণ ঠাণ্ডা ভাত খাবলৈ কাৰোৱে ভাল নালাগে। আমি প্ৰায় ঠাণ্ডা ভাত বেছিকৈ ৰৈ গলে ফ্ৰাইড ৰাইচ বনাই দিওঁ, কিন্তু আজিৰ ৰেচিপিটো ৰৈ যোৱা ভাতেৰে বেলেগ আৰু সহজ উপায়েৰে আমি ৰাতিপুৱা বা গধূলি নাস্তা বনাই খাব পাৰোঁ। চাও আহকচোন কি আৰু কেনেদৰে বনালো। এই ৰেচিপিটোৰ কাৰণে প্ৰথমে মই 1 কাপ সুজি অলপ সময়ৰ কাৰণে লো মিডিয়াম জুইত ভাজি লৈছোঁ। এয়া মোৰ সুজিখিনি ভজা হৈ গৈছে। প্ৰায় 5 মিনিটমান সময় এনেকৈ লো মিডিয়াম হিটত মই ভাজি ললোঁ। এয়া মই ইয়াত 2 কাপ সিজোৱা ভাত লৈছোঁ। এই কাপটোৰ জোখেৰে লৈছোঁ মই 2 কাপ। বাকীখিনিও মই যিমান বস্তু ল'ম এই কাপটোৰ জোখেৰে ল'ম। এইখিনি ভাত এতিয়া মই মিক্সি জাৰত 1 কাপ পানী লৈ ভাতখিনি ভালদৰে পিচি ল'ম। এয়া চাওক, ঠিক এনেদৰে ভালকৈ পিচি ল'ব লাগিব ভাতখিনি। এই পিচি লোৱা ভাতখিনি এতিয়া মই অলপমান পানী দি পেলাই এটা পাত্ৰত গোটেইখিনি উলিয়াই ল'ম। এতিয়া এই ভাতৰ পেষ্টৰ লগত মই 1 কাপ দৈ ইয়াতে দি দিছোঁ এই কাপটোৰ জোখেৰে। আৰু ভাজি থোৱা যিখিনি সুজি আছিলে সেই সুজিখিনিও এই মিশ্ৰণটোৰ লগত একেলগে মই দি দিছোঁ। এতিয়া মই নিমখ দিছোঁ ½ টিস্পুন ইয়াতে। আপোনালোকে আপোনালোকৰ আন্দাজ মতে নিমখটো দিব। এতিয়া এই মিশ্ৰণটো গোটেইখিনি মই ভালদৰে মিলাই লৈছোঁ। এতিয়া মই ইয়াতে প্ৰায় 1 কাপমান পানী দি ভালদৰে মিশ্ৰণটো আকৌ মিলাই ল'ম। এই মিশ্ৰণটো খুব বেছি এটা পাতলো হ'ব নালাগে আৰু বেছি ডাঠো হ'ব নালাগে। কনসিষ্টেন্সিটো আপোনালোকে ভালদৰে চাই লওকচোন। এতিয়া এই মিশ্ৰণখিনি মই প্ৰায় আধা ঘণ্টামান সময়ৰ কাৰণে ঢাকি থৈ দিম। এতিয়া আমাৰ ঘৰত আঞ্জা খোৱা বাটি কেইটামান লৈ তাত অকণমান তেল দি গ্ৰীজ কৰি লৈছোঁ। আধা ঘণ্টা সময় হৈ গ'ল। এতিয়া মই এই মিশ্ৰণখিনিত এটা ইনো পেকেট মই খুলি ইয়াতে মিলাই দিছোঁ। এতিয়া এই মই তেল সানি থোৱা বাটি কেইটাত এই হেতাখনৰ জোখেৰে প্ৰায় 1 হেতামান মই ইয়াতে দি দিম। এতিয়া মই এটা ডাঙৰ সাইজৰ কেৰাহীত অলপ পানী উতলিবলৈ দিছোঁ আৰু এনেদৰে এখন দাইল থোৱা ষ্টেণ্ড এটাও দি দিছোঁ। আৰু এই কেৰাহীটোত মই এনেকৈ মিশ্ৰণটো ভৰাই লোৱা বাটিকেইটা 3টা বাটি মই ইয়াতে এনেকৈ দি দিছোঁ আৰু ঢাকন মাৰি প্ৰায় 15 মিনিটমান সময় এনেকৈ সিজিবলৈ দিছোঁ। 15 মিনিট সময় হৈ গ'ল। এয়া চাওকচোন, ৰৈ যোৱা ভাতৰে কি ধুনীয়া ভাপত দিয়া পিঠা বা আপোনালোকে এইটো ইডলি বুলিও ক'ব পাৰে। এয়া মোৰ হৈ গ'ল। এতিয়া মই কেৰাহীৰ পৰা এইখিনি নমাই থ'ম। এতিয়া এই বাটিটোৰ চাৰিওফালে এখন চামুচ বা মই দেখুৱাৰ দৰে এখন হেতাৰে এনেকৈ চাৰিওফালে বাটিটোৰ পৰা অঁতৰাই দিব লাগিব। এয়া চাওকচোন কি ধুনীয়াকৈ ভাপত দিয়া পিঠাটো ওলাই আহিছে বাটিৰ পৰা। এই পিঠাটো বা ইডলি আপোনালোকে যিকোনো চাটনিৰ লগত পৰিৱেশন কৰিব, খাই বৰ সোৱাদ লাগে। আৰু যদি আপোনালোকে এই ৰেচিপিটো চাই ভাল পালে তেনেহ'লে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো দবাই দিব।